কবিতাৰ শিৰোনাম এতিয়া হৃদয়ত তোমাৰে উশাহ, কথা দীপকুমাৰ পাতৰ, কণ্ঠ বাস্তৱ প্ৰীতম। হেৰুৱাম বুলি নভবাকে এদিন হেৰুৱাইছিলোঁ তাইক। যিদৰে বৰষুণ ভাল পোৱা ছোৱালীজনী এতিয়া ৰঙীন ছাতিৰ তলত। ভবাতো নাছিলোঁ তেনে হ'ব বুলি। আচলতে ভবা কথা খুব কমেই হৈ মিছ পৰা। বৰ জটিল জানা প্ৰেমহীনতাৰ ষ্টেচন এটাত থকাটো। আচলতে কোনো পথেই সহজ নহয় মিছ পৰা। এটি এটি সময় পাৰ হৈ যোৱাৰ দৰে বব ধৰিছে তুমি কৰা আঘাতৰ তেজ। ৰক্তাক্ত হৈও হৃদয়ে কিন্তু এটাই কামনা কৰে, মিছ পৰা তুমি কুশলে থাকা। যোগ্যতা থকা হ'লে আশীৰ্বাদেই দি দিলোঁ হয় সুখী হোৱা বুলি, কিন্তু তথাপিও ভগৱানৰ ওচৰত সেইটোৱেই প্ৰাৰ্থনা কৰোঁ। লাহে লাহে প্ৰতিশ্ৰুতিৰ পাহাৰবোৰ খহি পৰিব ধৰিছে আৰু মৰমৰ বুৱতী নৈখনেও পথ সলনি কৰিবলৈ লৈছে। মিছ পৰা নাজানো কি ভুল কৰিলোঁ মোৰ ভাল পোৱা, যি মোৰ অনামিকা আঙুলিত তোমাৰ শিৰত মই নামৰ ৰঙা জবা ফুলপাহ আঁকি দিয়াৰ কথা আছিল জীৱনৰ ২২তম বসন্ত। কিন্তু তুমি ল'লা আন কাৰোবাৰ জবা ফুলপাহ আঁকি। মিছ পৰা তোমাৰ শিৰৰ ৰঙা জবা ফুলি ৰ'ল এটি হাঁহিৰে। তোমাৰ বাৰু মনত আছেনে তুমি যে কৈছিলা মই তোমাৰ অবিহনে থাকিব নোৱাৰিম বুলি, আৰু মই যে তোমাৰ কপালত চুমা আঁকি কৈছিলোঁ মই তোক দেখোন তাহানি বাই তোমাক দিলোঁ। এতিয়া তোমাৰ কথা, তুমি মোৰ অবিহনে থাকানে নে মোৰ লগতেই থাকা নাজানো। সেইদিনা ভুলেই ক'লোঁ নে শুদ্ধই ক'লোঁ। আচলতে বিশ্বাস কৰিছিলোঁ সেয়ে তেনে এষাৰ কথা কৈছিলোঁ। মিছ পৰা তুমি যিদিনা মোক আৰু মোৰ ভালপোৱাক বুজিবা সেইদিনা মই তোমাৰ পৰা বহু আঁতৰত থাকিম। মোক বিচাৰিলেও নাপাবা ক'তো। তেনে কথা নকওঁ, অথবা তেনে কোনো ফিল্মি ডাইলগো মই নামাৰিম য'ত তুমি কষ্ট পাবা। মাথো ৰৈ থাকিম তোমাৰে অপেক্ষাত, তুমি গুচি যোৱা বাটত বাট চাই। মাজে মাজে বৰ মন যায় তুমিহীনতাৰ চহৰখনৰ পৰা আঁতৰি যাবলৈ। আকৌ পিছ মুহূৰ্ততে থমকি ৰওঁ, কিজানি তুমি আকৌ উভতি আহিবা এই চহৰলৈ। ভয় মাত্ৰ এটাই, মোক বিচাৰি নাপায় তুমি চকুলো টুকিবা বুলি। মিছ পৰা মই নভবা নহয় বহুত ভাবিছোঁ তোমাৰ পৰা আঁতৰি যাম বুলি। নকৰিম কেতিয়াও তোমাক আমনি, কিন্তু ভাবিবহে পাৰিলোঁ। মিছ পৰা এবাৰ চাই যোৱা নামি হৃদয়খন টুকুৰা টুকুৰকৈ শেষ হ'ব লৈছে। মৃত্যুৰ আগত তোমাক আৰু তোমাৰ কৃষ্ণকলা চুলিখিনি চোৱাৰ বৰ হেঁপাহ। হিৰুদাই তাহানিতে কৈ গ'ল, মুখত হাঁহি দিলা চকুত অশ্ৰু দিলা, এতিয়া হৃদয়ত তোমাৰে উশাহ। একেদৰে ময়ো কওঁ এতিয়া হৃদয়ত তোমাৰে উশাহ।